Good evening everyone. Wish you all a very happy Republic Day. আজি যেহেতু স্কুলো নাছিলে সেইবাবে আমি অলপ ফুৰিবলৈ বুলি ওলাই গলো চাওকচোন হেকৰলৈকে ভিডিওটো আৰু ইয়া চাওকচোন ইমান ধুনিয়াকে ফুলফুলি আছে দেখি কিবা এটা ভাল লাগি গৈছে I was born in Animus, North Dakota a long time ago, see? And now I'm lucky enough to be here with you. Yeah, but what happened in between? Yeah, what else happened? Well, it went pretty much like this. If you were Christmas Day, I can give you. আৰু এই ভিডিওটোৰ জৰিয়তে ক'ব বিচাৰিম যে মোৰ ইতিমধ্যে 500 সাবস্ক্ৰাইবাৰ কমপ্লিট হৈছে যিসকলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিছে তেওঁলোকক বহুত বহুত ধন্যবাদ